স্টুডিওত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এবাৰ ঢিঙত পুনৰ ডকাইতক লক্ষ্য কৰি আৰক্ষীৰ গুলী, আৰণ মিশ্ৰ বাহিনীৰ এনকাউণ্টাৰ আৰু ডকাইতক লক্ষ্য কৰি আৰক্ষীৰ গুলী। এই মুহূৰ্তত সবিশেষ খবৰ আমি টাইম এটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। ব্ৰেকিং নিউজ, আৰণ মিশ্ৰ বাহিনীয়ে এনকাউণ্টাৰ কৰিলে দুৰ্ধৰ্ষ ডকাইতক। ডকাইতক লক্ষ্য কৰি আৰক্ষীৰ গুলী আৰু এইবাৰ ঢিঙত এই ঘটনা সংঘটিত হৈছে। আৰণ মিশ্ৰ বাহিনীলৈ লক্ষ্য কৰি গুলীওৱাৰ চেষ্টা কৰিছিল ডকাইত নৌৰ হুছেইনে। আৰক্ষীলৈ লক্ষ্য কৰি গুলীওৱাৰ চেষ্টা কৰিছিল আৰু প্ৰত্যুত্তৰ দিছে আৰক্ষীয়ে। লগে লগে ঢিং আৰক্ষীয়ে গুলী আহত কৰিছে দুৰ্ধৰ্ষ ডকাইত নৌৰ হুছেইনক। নৌৰ হুছেইনে আৰক্ষীলৈ লক্ষ্য কৰি গুলী কৰিবলৈ চেষ্টা কৰিছিল বুলি খবৰ আহি পৰিছে। ডকাইত নৌৰ হুছেইনক আটক কৰাৰ সময়তে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। দুৰ্ধৰ্ষ ডকাইত ড্ৰাগছ আৰু ভূ মাফিয়া নূৰ হুছেইনক গুলিয়াইছে আৰক্ষীয়ে। আৰক্ষীলৈ লক্ষ্য কৰি গুলিওৱাৰ চেষ্টা কৰিছিল নূৰ হুছেইনে। নূৰ হুছেইনৰ নেতৃত্বত দেওবাৰে 25-জনীয়া অস্ত্ৰধাৰী দলে আক্ৰমণ কৰিছিল 8-জনকৈ লোকক। অৰ্জন আলী নামৰ এজন লোককো গুলিয়াইছিল নূৰ হুছেইনে। অৰ্জত আলী নামৰ এজন লোকক গুলিয়াইছিল নূৰ হুছেইনে। সেই বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ আৰু তাৰপিছতে আৰক্ষী তৎপৰৰ পৰা পৰিলক্ষিত হৈছে। নূৰ হুছেইনসহ দলটোক কৰায়ত্ব কৰাৰ বাবে অব্যাহত আছিল অভিযান আৰু তাৰপিছতে আৰক্ষীৰ জালত পৰিছে নূৰ হুছেইন। নূৰ হুছেইনে অৰ্জত আলীক গুলিওৱাৰ বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ। তাৰপাছতেই নগাঁও আৰক্ষী তৎপৰ পৰিছিল আৰু এইবাৰ ঢিঙত এনকাউণ্টাৰ কৰা হৈছে। নূৰ হুছেইনে আৰক্ষীকো আক্ৰমণৰ চেষ্টা কৰিছিল আৰু তাৰপাছতে আৰক্ষীয়ে আহত কৰিছে নূৰ হুছেইনক। আৰু ঢিং আৰক্ষীয়ে গুলিয়াই আহত কৰিছে দুৰ্ধৰ্ষ ডকাইত নূৰ হুছেইনক। নূৰ হুছেইনক ইতিমধ্যে আটক কৰা হৈছে আৰু নূৰ হুছেইনৰ বিৰুদ্ধে কেইবাটাও অভিযোগ আছে। ড্ৰাগছ আৰু ভূ মাফিয়া নূৰ হুছেইনক গুলিয়াৰে এইবাৰ আৰক্ষীয়ে। নূৰ হুছেইনৰ নেতৃত্বত দেওবাৰে 25-জনীয়া অস্ত্ৰধাৰী দলে আক্ৰমণ কৰিছিল অৰ্জত আলী নামৰ এজন লোকক। আমি নিশ্চাংকৰ দেখুৱাইছোঁ এই মুহূৰ্তত। আৰু নূৰ হুছেইন ইতিমধ্যে চিকিৎসাধীন হৈ আছে আৰু আৰক্ষীৰ গুলীত আঘাতপ্ৰাপ্ত হৈছে নূৰ হুছেইন।